ব্যতিক্ৰমী চিন্তাৰে অসম্ভৱকো সম্ভৱ কৰিলে শিৱসাগৰৰ নাট্যকৰ্মী ৰূপক ভূঞাই। এডল জন্মান্তক লৈ কথাছবি নিৰ্মাণ কৰি আজৰি আনিলে শ্ৰেষ্ঠ চুটিছবিৰ আন্তঃৰাষ্ট্ৰীয় সন্মান। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 23 গৰাকী জন্মান্ধ ল'ৰা ছোৱালীক অভিনেতা অভিনেত্ৰী হিচাপে লৈ ৰূপক ভূঞাই প্ৰস্তুত কৰি উলিয়ালে অন্য এক পৃথিৱী নামেৰে এখন চুটিছবি, যিখন ছবিয়ে চেন্নাইত অনুষ্ঠিত বুদ্ধ ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল 2022ত প্ৰদৰ্শিত হোৱাৰ লগতে আজৰি আনিবলৈ সক্ষম হ'ল শ্ৰেষ্ঠ ভাৰতীয় চুটিছবিৰ সন্মান। বিশ্বৰ প্ৰথমখন জন্মান্ধ লোকৰ দ্বাৰা অভিনীত চুটিছবি হিচাপে পৰিগণিত হোৱা ৰূপক ভূঞাৰ অন্য এক পৃথিৱীয়ে আৰ্থিক বেৰুণীৰ দ্বাৰা বিশেষ শ্ৰেষ্ঠ পৰীক্ষামূলক চুটিছবিৰ আন্তঃৰাষ্ট্ৰীয় বঁটা লাভ কৰাৰ লগতে নিৰ্বাচিত হৈছে হলিউডত প্ৰদৰ্শনৰ বাবে। এই ছবিখনক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত শ্ৰেষ্ঠত্ব প্ৰতিপন্ন কৰাই ৰূপক ভূঞাই শিৱসাগৰৰ লগতে অসমক গৌৰৱান্বিত কৰাৰ সমান্তৰালকৈ পুনৰ প্ৰতিপন্ন কৰিলে যে ইচ্ছা থাকিলে সকলো সম্ভৱ। খালি এই ছবিখনত সংগীত কৰিছে মোৰ ভতিজা সান্নিধ্য ভূঞাই, সম্পাদনা কৰিছে মোৰ ল'ৰা সংকল্প ভূঞাই, আৰু ব্যৱস্থাপনাত আছিলে মোৰে ভতিজা ডাঙৰ ভতিজা সংলাপ ভূঞাই, আৰু এছিষ্টেণ্ট হিচাপে মোৰ লগত কাম কৰিছিলে খুঞ্জুৰাজ গগৈ বাবলু আৰু আব্দুল কাদিৰ আৰু পূৰৱী গগৈ। এইটো মানে কি হ'ল, মই এখন নাটক কৰাইছিলোঁ দৃষ্টিহীন লোকসকলক লৈ, মৰাণ অন্ধ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীখিনিক লৈ পেলাই কৰিছিলোঁ, আৰু সেইখন পৰতে সেই সময়ত তাতে যোশী বুলি যিগৰাকী সম্পাদক আছে যথেষ্ট আমাক সহায় কৰিছিলে। সেই তেওঁলোকক মই শিৱসাগৰ নাট্য মন্দিৰত এখন নাটক কৰাইছিলোঁ, নাটকখনৰ নাম আছিলে আন্ধাৰৰ মাজৰ অংকুৰিত জ্যোতি। সেই নাটকখন তেওঁলোকে খুব সুন্দৰভাৱে সফলতাৰে মঞ্চত মঞ্চায়ন কৰিলে। তাৰপিছত সেই নাটকখনৰ ল'ৰাখিনিয়ে মোক ক'লে যে মানে কিবা এটা আমাক চিনেমা জগততো আপুনি সুবিধা কৰি দিব নোৱাৰে নেকি, তেতিয়া মই চিন্তাটো ৰাখিছিলোঁ লগত। সেই চিন্তাটোকে মোৰ বাইদেউ আৰু ৰঞ্জনা চলিহা আৰু মোৰ ভাই পুত্ৰ সংকল্প ভূঞা, তেওঁলোক দুয়োজনে মোক সেই বিষয়টোত অলপমান এনকাৰেজ কৰিলে, কৰিবলৈ ক'লে, আৰু সেই সূত্ৰে মই অন্য এক পুথি বুলি এটা স্ক্ৰিপ্ট তৈয়াৰ কৰিলোঁ, আৰু সেইমতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সেই দৃষ্টিহীন লোকসকলক মাতি আনি সোণাৰী সাপেখাতিৰ ধুনীয়া পথাৰ গাঁৱত এটা ঘৰ ভাড়ালৈ লৈ, ভাড়া নহয় তেওঁলোকে ভাড়া নল'লে, ঘৰ এটা লৈ পেলাই তাতে কেম্প কৰি যোৱা 2022 চনৰ 5 তাৰিখৰ পৰা তাতে কেম্প কৰি পেলাই আমি চিনেমাখনৰ শ্বুটিঙৰ কাম আৰম্ভ কৰিলোঁ। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।